বাইহাটা চাৰিআলিত ধৰ্ষণকাণ্ড। বাইহাটা চাৰিআলি আৰক্ষী থানাৰ অন্তৰ্গত জয়কুচিত সংঘটিত হয় এই ধৰ্ষণকাণ্ড। এগৰাকী বিশেষভাৱে সক্ষম যুৱতীক নিশাৰ এন্ধাৰৰ সুযোগ লৈ মুক্তাপুৰৰ বঙালগাঁৱৰ গজেন দাস নামৰ লম্পটটোৱে ধৰ্ষণ কৰে। স্থানীয় ৰাইজে লম্পটটোক ধৰি আৰক্ষীক গতাই দিয়ে। তাৰপৰা ৰাতি যোৱা ৰাতি হেৰি ধৰ্ষণ কৰা গৈছিলে। হেৰি গজিন দাসে তেওঁলোকৰ ঘৰ পালিকুচিত বুলি কৈছে আৰু মোৰ ঘৰ জয়কুচিত। কেনেকৈ কি হ'ল? তাৰমানে ফাংচন চাব গৈছিলে, বস্তি দিয়ে ঠেলাই নি পেলাই ধৰ্ষণ কৰিছে। আমি থানাত হেৰি দিয়া হৈছে, এজাহাৰ দিয়া হৈছে। তাৰপৰা আমাক নিয়া আমাক নিয়াই লাগে। কেনেকৈ যন্ত্ৰ লাগিব? কাষৰে ল'ৰা আছিলে দুজন, সেই দুজনে খবৰ দিলে। সেনেকৈ আৰক্ষীয়ে কৰ্তব্য কৰিছে নেকি? তেওঁলোকে কৰ্তব্য কৰিছে কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। বহাগী উৎসৱ উদযাপন সমিতি মালৈবাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালৈ ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ। 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ধাৰে আভৰে ও মোৰে আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। আহক মালৈবাৰীৰ মালৈ ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ ময়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।